টেকেলি ভঙা ষ্টাৰ্ট হৈছে আৰু টেকেলিটো এফালে ৰখা হৈছে এটা টেকেলি ভাঙিলে অলৰেডি সো হ্যাপি টেকেলি ভঙা জি জিকিছে তেওঁলোকে দিয়া হৈছে কৃষ্ণানে ৰুইটৰ পৰা মিচিচিপিলৈ এইবোৰ চাওঁ আমাৰ খানা ৰেডি হৈ গৈছে দেখাই দিছোঁ কি কি আছে এইফালে আছে ৰাইচ জিৰা ৰাইচ এইটো হৈছে ডাল এইটো হৈছে কোফটা হৈছে পনীৰ আৰু এইটো হৈছে ৰৌ মাছ অসমীয়া চাইডত ব্যৱহাৰ হৈছে যিহেতু আৰু চিকেন তাৰপাছত মাংস আৰু ইয়াৰ হৈছে চালাড আৰু মোৰ আলুৰ পিটিকাটো আছে এইফালে Hi. How is the food? Khana kenuka pala? Bahut badhiya. Good food and good program. Sabe khaye ase. Kenuka paisa? Khana ro kenuka paisa? মাটন বনাইছে আৰু ফিছ একদম অসমীয়া ষ্টাইলত বনাইছে ঘৰত খোৱা নিচিনা লাগিলে ময়ো খুব ভাল লাগিছে ইয়াত তোমালোকৰ সমাজখন দেখি পেলাই বতৰ বৰ ভাল নহয় তথাপি সাহস কৰি ইয়াং ল'ৰা ছোৱালীয়ে আয়োজন কৰিছে আৰু এইটো চাগে বেষ্ট মাঘ বিহু মোৰতো এতিয়া 50 বছৰ হ'ব চিকাগোত থকা এইটো আমাৰ এটা পদক্ষেপ চবফালৰ পৰা কাৰণ মাঘ বিহুটো কেতিয়াও অপেনলি কেতিয়াও অৰ্গেনাইজ কৰা নাছিলে আৰু চবে নিজৰ ঘৰৰ মাজতে কৰা হৈছিলে কিন্তু আমি এটা ভাবিলোঁ যে একেলগতে যে কৰোঁ চবে মিলি মিলি চবকে মাতোঁ আমি তেনেকৈ বস্তুটো পাতিলোঁ বিহুখন আৰু খুবেই ভাল লাগিছে ইমানকৈ মানুহ আহিছে 100ৰ ওপৰত মানুহ আহিছে এইটো চবতকৈ ডাঙৰ এচিভমেণ্ট প্ৰথমৰ কাৰণে পাতিছোঁ আৰু এটা বন্ধ ঘৰত পাতিছোঁ আমি বাহিৰত পাতিব নোৱাৰিলোঁ যিহেতু ইয়াত খুবেই বেছি ঠাণ্ডা কিন্তু ভিতৰত পাতিছোঁ এইটো আৰু ইমান মানুহে মানে আমাৰ উৎসাহ দিছে ছাপোৰ্ট কৰিছে এইটো চবতকৈ ডাঙৰ কথা আমাৰ কাৰণে আমি কথা পাতি আছিলোঁ যদি সাহস কৰা নাছিলোঁ কথা পাতি ক'লে আমাৰ চবতে আমি আগবাঢ়ি আহিলোঁ তাৰপিছত চবেই মিলি সাহস কৰাৰ কাৰণে হৈ গ'ল কামটো চব আহি একেলগে যোগ কৰিলে খুব ভাল লাগিলে চবেই একেলগে এখন চিকাগো অসমীয়া ৰাইজে মিলি মাঘ বিহুটো উদযাপন কৰিলোঁ মোৰ মাজত মাঘৰ বিহু টেকেলি ভঙা ষ্টাৰ্ট হৈছে আৰু টেকেলিটো এইফালে ৰখা হৈছে এটা টেকেলি ভাঙিলে অলৰেডি সো হ্যাপি টেকেলি ভঙাত যি জিকিছে তেওঁলোকে দিয়া হৈছে কৃষ্ণানে ৰুইটৰ পৰা মিচিচিপিলৈ এইবোৰ চাওঁ আমাৰ খানা ৰেডি হৈ গৈছে দেখাই দিছোঁ কি কি আছে এইফালে আছে ৰাইচ জিৰা ৰাইচ এইটো হৈছে ডাল এইটো হৈছে কোফটা হৈছে পনীৰ আৰু এইটো হৈছে ৰৌ মাছ অসমীয়া চাইডত ব্যৱহাৰ হৈছে যিহেতু আৰু চিকেন তাৰপাছত মাংস আৰু ইয়াৰ হৈছে চালাড আৰু মোৰ আলুৰ পিটিকাটো আছে এইফালে How is the food? খানা কেনেকুৱা পালা? বহুত বঢ়িয়া good food and good program সবে খাই আছে কেনেকুৱা পাইছা খানা আৰু কেনেকুৱা হৈছে মাটন বনাইছে আৰু ফিছ একদম অসমীয়া ষ্টাইলত বনাইছে ঘৰত খোৱা নিচিনা লাগিলে ময়ো খুব ভাল লাগিছে ইয়াত তোমালোকৰ সমাজখন দেখি পেলাই বতৰ বৰ ভাল নহয় তথাপি সাহস কৰি ইয়াং ল'ৰা ছোৱালীয়ে আয়োজন কৰিছে আৰু এইটো চাগে বেষ্ট মাঘ বিহু মোৰতো এতিয়া 50 বছৰ হ'ব চিকাগোত থকা থেংকছ ফৰ কামিং ভাল লাগিল অহাৰ কাৰণে এইটো আমাৰ এটা পদক্ষেপ চবৰ ফালৰ পৰা কাৰণ মাঘ বিহুটো কেতিয়াও অপেনলি কেতিয়াও অৰ্গেনাইজ কৰা নাছিলে আৰু চবে নিজৰ ঘৰৰ মাজতে কৰা হৈছিলে কিন্তু আমি এটা ভাবিলোঁ যে একেলগতে যে কৰোঁ চবে মিলি মিলি চবকে মাতোঁ আমি তেনেকৈ বস্তুটো পাতিলোঁ বিহুখন আৰু খুবেই ভাল লাগিছে ইমানকৈ মানুহ আহিছে 100ৰ ওপৰত মানুহ আহিছে
এইটো সবকে ডাঙৰ এচিভমেণ্ট। প্ৰথমৰ কাৰণে পাতিছোঁ আৰু এটা বন্ধ ঘৰত পাতিছোঁ, আমি বাহিৰত পাতিব নোৱাৰিলোঁ যিহেতু ইয়াত খুবেই বেছি ঠাণ্ডা, কিন্তু ভিতৰত পাতিছোঁ এইটো আৰু ইমান মানুহে মানে আমাৰ উৎসাহ দিছে, ছাপোৰ্ট কৰিছে, এইটো সবকে ডাঙৰ কথা আমাৰ কাৰণে। আমি কথা পাতি আছিলোঁ যদি সাহস কৰা নাছিলোঁ, একদম চকী লৈ আহিলে কথা পাতি ক'লে আমাক চবতে, আমি আগবাঢ়ি আহিলোঁ, তাৰপিছত চবেই মিলি সাহস কৰাৰ কাৰণে হৈ গ'ল কামটো, চব আহি একেলগে যোগ কৰিলে খুব ভাল লাগিলে, চবেই একেলগে এখন চিকাগো অসমীয়া ৰাইজে মিলি মাঘ বিহুটো উদযাপন কৰিলোঁ মোৰ মাজত মাঘৰ বিহু।